Namaskar, welcome to Editor Assam. Commissionerate of Transport or under Ketaman post to license. Aptun koi, junto advertisement paiso paper aji. So, yar bikhoye kabo license. Yar apunar junto Commissionerate of Transport under junto post to license. Tar apunar eta post, pratham post to hol junior assistant or যোনটো আপোনাৰ হেড দুটা আছে জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট এটা আছে আপোনাৰ জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ আৰু এটা আছে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট টোটেল নটা আছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰত আৰু জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্টত আছে টোটেল 26টা অবিচি অবিচি কাৰণে 12টা আৰু আনৰিজাৰ্ভৰ কাৰণে 14টা আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰত আনৰিজাৰ্ভৰ কাৰণে 7টা আছে আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ আৰু জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট দুটাতে এনি বেচেলৰ ডিগ্ৰী হলে হৈ যাব দিব পাৰিব আৰু যোনটো ষ্টেনোগ্ৰাফাৰ পোষ্ট আছে 3 নম্বৰ পোষ্টটো ইয়াত টোটেল পোষ্ট আছে এটা আৰু এই পোষ্টটো আনৰিজাৰ্ভ হয় আৰু ইয়াত আপোনাৰ ইয়াতো লাগিব এনি বেচেলৰ ডিগ্ৰী কিন্তু ইয়াত এনি বেচেলৰ ডিগ্ৰীৰ লগত আৰু এটা বস্তু লাগিব এটো হ'ল আই টি আই চাৰ্টিফিকেট নহ'লে ডিপ্ল'মা চাৰ্টিফিকেট লাগিব আৰু টাইপিং স্পীডটো হ'ব লাগিব 80 ৱৰ্ডছ পাৰ মিনিট এই যোনটো বস্তু হয় এইটো এডুকেশ্যনেল কোৱালিফিকেশ্যন হয় এইটো তাত ফৰ্ম ফিল আপ কৰোঁতেতো বিচৰা নাই কিন্তু পিছত মোৰ মতে এক্সাম যদি পাছ কৰে তাৰপিছত ভেৰিফিকেশ্যনত এইটো লাগিব আৰু 4 নম্বৰ পোষ্টটো হ'ল কম্পিউটাৰ পোষ্ট এটা যোনটোতো টোটেল আপোনাৰ এটা আছে যোনটো আপোনাৰ আনৰিজাৰ্ভ হয় পোষ্টটো আৰু 5 নম্বৰ যোনটো পোষ্ট হ'ল এইটো হ'ল এছিষ্টেণ্ট এনফৰ্চমেণ্ট অফিচাৰ এইটো টোটেল পোষ্ট আছে 8টা তাৰপিছত এম অ' বি চি অ' বি চিৰ কাৰণে 4টা ৰিজাৰ্ভ তাৰপিছত এছ টি প্লেন্সৰ কাৰণে 1টা ৰিজাৰ্ভ আৰু আনৰিজাৰ্ভ আছে 3টা আৰু ইয়াত মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনাৰ 10+2 হ'লে হ'ব 10+2 বা এনি ইকুইভেলেণ্ট প্লাছ এইটো 6 নম্বৰ পোষ্টটো হ'ল এনফৰ্চমেণ্ট চেকাৰ ইয়াত আপোনাৰ টোটেল আছে 8টা অ' বি চি এম অ' বি চিৰ কাৰণে 4টা এছ টি প্লেন্সৰ কাৰণে 1টা আনৰিজাৰ্ভৰ কাৰণে 3টা আৰু ইয়াত জাষ্ট ক্লাছ 10 পাছ হ'লে হ'ব বা এনি ইকুইভেলেণ্ট টু ক্লাছ 10 আৰু ইয়াত এজ লিমিটটো হ'ল 18 বছৰৰ পৰা 43 ইয়াৰ্চলৈকে আৰু 5 বছৰ ৰিলেক্সেশ্যন আছে এছ চি এছ টি কেণ্ডিডেটছৰ কাৰণে আৰু এক্স ছাৰ্ভিচ মেনবোৰৰ কাৰণে আছে 2 বছৰৰ ৰিলেক্সেশ্যন আৰু ডকুমেণ্টছ কি কি লাগিব এইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ ফৰ্ম ফিল আপটো অনলাইন নহয় অফলাইন হ'ব চ' ডকুমেণ্টছ কি কি লাগিব এইটো চাই লওক আপোনাৰ ডকুমেণ্টছ লাগিব 3টা পাছপৰ্ট চাইজ ফটো লাগিব আপোনাৰ 3খন পাছপৰ্ট চাইজ ফটো লাগিব আৰু যোন 3খন পাছপৰ্ট চাইজ ফটো দিব সেই ফটোৰ পিছফালে নিজৰ চাইনটো কৰি দিব নিজৰ চাইনটো কৰি পেলাই এনভেলপত ভৰাই দিব আৰু এজ প্ৰুফ চাৰ্টিফিকেট লাগিব এজ প্ৰুফ চাৰ্টিফিকেট হিচাপে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট নহ'লে এইচ এছ এল চি চাৰ্টিফিকেট যোনটো মেট্ৰিকৰ এডমিট কাৰ্ড হ'লেও হৈ যাব আৰু এটেষ্ট কৰিব লাগিব এটেষ্ট কৰিব লাগিব আৰু তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটটো যোনটো আছে সেইটো আপোনাৰ যোনটো এডুকেশ্যনেল কোৱালিফিকেশ্যন মানে আপোনাৰ যোনটো ডিগ্ৰী বা আপুনি যোনটো পোষ্টৰ কাৰণে ফিল আপ কৰিছে ধৰি লওক যদি আপুনি জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট কাৰণে কৰিছে তেতিয়াহ'লে আপোনাৰ মেক্সিমাম যোনটো এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিগ্ৰী পাছ চাৰ্টিফিকেটটো দিব লাগিব যোনটো ইউনিভাৰ্চিটিৰ পৰা কৰিছে আৰু এইটো আৰু বাকী ষ্টেনোগ্ৰাফাৰ যদি কৰে তেতিয়াহ'লে ইয়াতো ডিগ্ৰী পাছ চাৰ্টিফিকেট দিব লাগিব খালি ইয়াত আপোনাৰ ষ্টাৰ্টিঙতে আই টি আই ডিপ্ল'মা চাৰ্টিফিকেটটো খোজা নাই কিন্তু পিছত চাগে এক্সাম পাছ কৰাৰ পিছত ভেৰিফিকেশ্যন হওঁতে লাগিব চাগে তাৰপিছত কম্পিউটাৰতো এইটো আপোনাৰ মেক্সিমাম যোনটো আপোনাৰ পাছ চাৰ্টিফিকেট ডিগ্ৰীৰ এইটো দিব লাগিব আৰু এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰ আৰু এনফৰ্চমেণ্ট চেকাৰৰ কাৰণে 10+2 যোনটো হয় হাই ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেটটো দি দিব আৰু এনফৰ্চমেণ্ট চেকাৰৰ কাৰণে মেট্ৰিকৰ পাছ চাৰ্টিফিকেটটো দি দিলে হৈ যাব এনভেলপত আৰু যিমানখিনি ডকুমেণ্টছ দিব চবৰে এটেষ্ট কৰি দিব দিছে আৰু প্লাছ 3খন যোনখন ফটোগ্ৰাফ দিছে তাত পিছফালে চাইনটো কৰি দিলে হৈ যাব তাৰপিছত আৰু কি কি ডকুমেণ্টছ লাগিব কৈছোঁ আৰু যোনবোৰ ৰিজাৰ্ভ কেণ্ডিডেটছ হয় তেওঁলোকক তেওঁলোকে কাষ্ট চাৰ্টিফিকেট দিব লাগিব এটেষ্ট কৰিবলৈ আৰু যোনটো এনভেলপৰ চাইজ এনভেলপৰ চাইজটো হ'ব লাগিব
10 into 4.5 aro plus arota bostu lagibo employment exchange junkon registration card hoy employment exchange junkon card hoy ekhonoto attach kori pela submit koribo lagibo documents or logot aro last date hoy year jetu submit kara 16/8/2018 apunar august or 16 tarike last date aro application to kot joma koribo lagibo likha ase application bu district wise apuni junkon district or karone apply korise ekon district or যোনটো ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচ আছে তাত দ্বিতীয় অফিচ যোনটো আছে ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচ যোনটো আছে তাত গৈ সাবমিট কৰিব লাগিব আৰু কামৰূপ মেট্ৰৰ কাৰণে ইয়াত লিখি দিছে কামৰূপ মেট্ৰৰ কাৰণে একো নাই ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচ যোনটো পেটকুছিত আছে তাত গৈ সাবমিট কৰিব দিছে আৰু বাকী যোনবোৰ ডিষ্ট্ৰিক্ট আছে তেওঁলোকে নিজৰ ডিষ্ট্ৰিক্টতে যোনবোৰ ডিষ্ট্ৰিক্ট অফিচ আছে তাত দিবলৈ দিছে ডিষ্ট্ৰিক্ট ৱাইজ আপুনি যোনখন ডিষ্ট্ৰিক্টত এপ্লাই কৰে সেইখন ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্টৰ ডিটিঅ'ৰ অফিচত চ' যিমানখিনি ডিটেইলছ আছিলে চব ক'লোঁ আৰু ইয়াত যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব আৰু লগৰবোৰক শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও ইনফৰ্মেশ্যনটো পায় আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেকৈ ভৱিষ্যতে আৰু ইনফৰ্মেশ্যন পাবলৈ আৰু যোনটো বেল বাটন আছে ছাবস্ক্ৰাইবৰ তলত এইটো ক্লিক কৰিব আজিলৈ ইমান আছিলে ধন্যবাদ